Hey everyone, মই সৈনিকা আৰু আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আপোনালোকে ইয়াৰ আগৰ ভিডিঅ'টো যদি চাইছে যিসকলে মানে চাইছে তেওঁলোকে গম পাইছে যে মই আজি নেক্সট গামোচাৰ কিবা বনোৱাৰ যে কথা কৈছিলো হেতু মই ইয়াত বনাইছো। আৰু কি বনাইছো আপোনালোকে থাম্বনেলত গম পাইছে সোফা কভাৰ হয় সোফা কভাৰ বনাইছো গামোচাৰ সৈতে কেনেদৰেনো বনাইছো কি পদ্ধতিৰে হেখিনি আপোনালোকক ধুনীয়াকৈ মই ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিছো। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাই যাব। এতিয়া মই সোফাৰ কাৰণে কভাৰৰ কাৰণে এখন গামোচা দুভাগ কৰি কাটি ললো আৰু এতিয়া পুৰণা যি সোফা কভাৰ এটা আছিল মই তাৰে জোখটো লৈ পেলে এনেকে চিন দি পেলে গোটেইখিনি গামোচা এনে কাটি ললো। মুঠতে 6খন গামোচা প্ৰয়োজন হৈছে আৰু আধা গামোচাটো যেটো বাছি গৈছিলে 6খন মানে 5.5খন গামোচা লাগে আৰু 5.5খন গামোচাৰ পৰা যেটো আধা বাছিলে মই সেই আধাটো দি ফ্ৰক চিলাই মানে স্কাৰ্ট টপ চিলাইছিলো। আৰু যিসকলে সেই স্কাৰ্ট টপ চিলোৱা ভিডিঅ'টো নাই চোৱা তেওঁলোকে মোৰ ডেসক্ৰিপচনত গৈ পেলে লিংকটো দি থোৱা আছে আপোনালোকে গৈ চাব পাৰিব ধুনীয়াকৈ। আৰু যদি হেদৰে চিলাব বিচাৰে তেতিয়াহলে চিলাব পাৰিব। বিহু আহিছে যেতিয়া অকল মানুহে নতুন পিন্ধিলেতো নহব নহয় জানো। সোফাকো পিন্ধাইছো আজি নতুন আৰু স্কাৰ্ট টপটো চিলাইছিলো ছোৱালীৰ কাৰণে প্ৰথম তাই গামোচা তেনেকৈ পিন্ধিছে আৰু ডাঙৰজনী এটা ফ্ৰক পিন্ধিছে আগতে আৰু এতিয়া মই সৰুজনীৰ কাৰণে স্কাৰ্ট টপ চিলালো। ফ্ৰকৰ কাৰণে আধা কাপোৰ আছিলে ভাবিলো এনে গামোচাখন নষ্ট হোৱাতকৈ মই চিলাই পেলাই তাই পিন্ধিব পাৰিব। আৰু যিসকলে মোৰ আজি ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এনেকৈ ধুনীয়া কাটিং বিলাক আপোনালোকে মোৰ ভিডিঅ'টো মোৰ চেনেলত গৈ পেলাই চাব পাৰিব। আৰু ব্লাউজ কাটিং এনেকৈ বহুতো কিবা কিবি আছে ডিজাইন আপোনালোকে চাব পাৰিব আৰু কমেন্টত জনাবচোন যে কি চাব বিচাৰে কেনেকুৱা কাটিং চাব বিচাৰে বা আৰু কি ব্লাউজৰ ডিজাইন চাব বিচাৰিব নে এনে ধৰণৰ কি যি মন আৰু আপোনালোকৰ চাবলে আপোনালোকে কমেন্ট কৰিব। মই আপোনালোকৰ আগত ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। তে আপোনালোকে দেখা পাই আছে যে মই কেনেকৈ গামোচাখিনি কাটিং কৰি আছো এটা জোখত। এখন গামোচাহে তেনেকৈ ওপৰত থৈ ধুনীয়াকৈ কাটিং কৰি লৈছো আৰু এনেকৈ মানে কাটি ললে গোটেই কেইখন ধুনীয়াকৈ সমান হৈ পৰিব বেকা বেকি হোৱাৰ তেতিয়া চান্স নাথাকে। আৰু এটা কথা গামোচাখিনি আপোনালোকে যে 6খন গামোচা লাগিব কৈছো গোটেই কেইখনৰে ফুল কিন্তু একে হোৱা ল'ব কাৰণ বেলেগ ফুলৰ হলে গামোচাখন দেখিবলৈও মানে কভাৰটো ভাল নালাগিব ন। সোফা কভাৰটো মানে গামোচাখন জইন কৰি লগোৱা হ'ব যেটো তিনিজনীয়া সোফাটো আৰু এজনীয়া সোফাটোতো লগাবলৈ মানে এটা সেট হৈ পৰিব আৰু যদি একে ফুল দিয়ে একে ফুলৰ মোৰ কাটি হৈ যোৱাৰ পাছত এতিয়া মই তল কাপোৰৰ কাৰণে আস্থ কাপোৰ কিনি অনা নাই। মই যে পুৰণা চাদৰ এখন মোৰ মাৰ চাদৰ দেই মাৰ চাদৰ আছিলে পুৰণা নিপিন্ধা তাকে বোলো কাপোৰটো ভাল হৈ আছে ইয়াত তলত দিওঁ আৰু গপচ হৈ থাকিব বস্তুটো সেইকাৰণে হেতুকে তাৰ জোখমতে কাটি ললো। কাটি লৈ পেনি হেতু নেদেখালো আৰু ইয়াত যেনেকৈ জোখ লৈছিলো তেনেকৈ জোখ লৈছিলো আৰু এতিয়া মই চিলাবলৈ এয়া ষ্টাৰ্ট কৰি দিছো। আৰু এটো চিলাবলৈ ইমান টান নহয় মানে গোটেই কেইখন প্ৰথমতে জইন কৰি ললো তিনিজনীয়া সোফাটোৰ কাৰণে তিনিখন সমানে জইন কৰি ললো। জইন কৰাৰ পাছত এতিয়া মই তলৰ কাপোৰটো লগাম আৰু আপোনালোকে চাই আছে তলৰ আস্থ কাপোৰটো মই চিধাকে প্ৰথমতে মানে উল্টা সাইডে নহয় প্ৰথমতে চিধাকে 3 বাউণ্ডাৰী মাৰি লম। মাৰি লৈ পেলাই এখন লুটিয়াই দিম এৰিছানে চিধাকে লগাই লৈছো। লগোৱাৰ পাছত লুটিয়াই দিলো। লুটিয়াই দিয়াৰ পাছত এতিয়া এই লুটিয়াই পেলাই এতিয়া মই এনেকৈ মুটুকাই পেলাই ওপৰ ভাগটো যেটো সেই ওপৰ ভাগটো এনেকৈ চিলাই দিছো। তেতিয়া বস্তুটো গপচ হৈ পৰিব আৰু ডাবল চিলনি মাৰিছো যাতে বহুত দিনলৈ চিলনিবোৰ ভাল হৈ থাকে বেয়া হৈ নাযায় কাৰণ এটা চিলনি মাৰিলে খুলি যোৱাৰ চান্সও থাকিব পাৰে সেইকাৰণে মই দুবাৰকৈ ভালকৈ চিলাই দিছো। আৰু আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে এটো জনাবচোন যে গামোচাৰে সোফা কভাৰ বনাইছো আৰু সোফাৰ এটো ওপৰৰ কভাৰটোহে বনাইছো তলত বহাৰটো হেতু বনোৱা নাই বহা সিস্টেমটো। এয়া মোৰ সোফা কভাৰ তিনিজনীয়া সোফাৰ কাৰণে ৰেডি হৈ গ'ল আৰু এটো মোৰ সোফা হয় আৰু মই এতিয়া ইয়াতে পাৰি দিছো। কেনেকুৱা লাগিছে জনাবচোন। অকল ওপৰটোহে চিলাইছো তলৰ যেটো বহা তাত চিলোৱা নাই কাৰণ গামোচাত মানুহ বহিব নাপায় ধৰকচোন সেইকাৰণে মই নাই চিলোৱা। আৰু তাত মই ৰঙা কাপোৰ চিলালে ভাল হ'ব নে বগা কাপোৰ আপোনালোকে মোক কমেন্টত জনাব দেই।
আৰু সেইটো চিলোৱাও মই আপোনালোকক দেখাই দিম যে কেনেকৈ চিলাওঁ এতিয়া মই গোটেইকেইখন চিলাই ল'লোঁ কাৰণ হাতৰ কাৰণে এনেকৈ মানে চিলোৱা নাছিলোঁ আৰু এজনীয়া চোফাটোৰ কাৰণেও চিলোৱা নাছিলোঁ গোটেইকেইখন চিলাই ল'লোঁ আৰু মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনে পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু চোফাটো দেখিবলৈ কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন আপোনালোকেও এনেকৈ চিলাব পাৰিব ধুনীয়া লাগিছে নহয়নে খুব ভাল লাগিছে মোকতো ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্টত জনাই দিব দেই